Hello friends, welcome to my channel Joy Technicals and News. আজি যিসকল ছাত্ৰ ছাত্ৰীয়ে CBCS ৰ আন্ডাৰত BA B.A.Sc B.Com ফাৰ্ষ্ট আৰু থাৰ্ড সেমিষ্টাৰৰ ফৰ্ম ফিলআপৰ কাৰণে তেওঁলোকে যেটো প্ৰসেস ফৰ্ম ফিলআপৰ যেটো প্ৰসেস সেই প্ৰসেসক আসলতে তেওঁলোকে নজনাৰ কাৰণে ফৰ্ম ফিলআপ কৰাৰ হয়তো যিসকলৰ অসুবিধা হ'ব বা যিসকলে আসলতে নাজানে যে কেনেকৈ ফৰ্ম ফিলআপটো কৰিব লাগিব CBCS ৰ BA B.A.Sc B.Com ফাৰ্ষ্ট আৰু থাৰ্ড সেমিষ্টাৰ ৰেগুলাৰ উইথ বেকলগৰ সেই প্ৰসেসটো মই আপোনালোকক এই ভিডিঅ'টিৰ জৰিয়তে দেখুৱাবলৈ চেষ্টা কৰিম যেহেতু বহুতো ছাত্ৰ ছাত্ৰীয়ে মোক ভিডিঅ'বিলাকৰ মোক কমেন্ট দিছিল যে তেওঁলোকে আসলতে কৈছিল যে CBCS ৰ যেটো BA B.A.Sc B.Com যেটো ফৰ্ম ফিলআপ আছে সেই ফৰ্ম ফিলআপৰ ওপৰত যেটো প্ৰসেস আছে সেই প্ৰসেসৰ ওপৰত এটা ভিডিঅ' বনাবৰ কাৰণে গতিকে আজি আপোনালোকক মই থুলমূলকৈ এটা প্ৰসেস আপোনালোকক দেখুৱাই দিম আপোনালোকে কেনেকৈ নিজাববীয়াকৈ নিজৰ মোবাইলৰ থ্ৰুৱেদি আপোনালোকে এপ্লাই কৰিব পাৰিব সেই CBCS ৰ ফৰ্ম ফিলআপ কৰিবৰ কাৰণে সো ইয়াত সকলোতকৈ প্ৰথমতে আপোনালোকৰ ওচৰত আপোনালোকৰ মোবাইলত হয়তো Chrome browser সাধাৰণতে আছে Chrome browser আপোনালোকে লিখিব এটো বস্তু ইম্পৰ্টেন্ট কি লিখিব সো এটো গুৰুত্ব দিব ডিব্ৰু এক্সাম বুলি আপুনি প্ৰথমতে মাৰি লব সিম্পলি আপুনি এটো মাৰি দিব আৰু মাৰি কিনে সাৰ্চ কৰি দিব সাৰ্চ কৰাৰ লগে লগে যেটো প্ৰথম পেজ আহিব প্ৰথম পেজতে আপোনালোকক দেখাইছে প্ৰথম যেটো আসলতে প্ৰথমতে আছে www.dibrugarh.in বা Dibrugarh ইউনিভাৰ্সিটি ডাঙৰকৈ দিয়া আছে হেৰুত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা এটা পেজ আহি যাব আৰু এই পেজটোত অহাৰ পিছতে কি কৰিব লাগিব মই আপোনালোকক হেতু জনাম তাৰ আগতে আপোনালোকে যদিহে মোৰ চেনেলত নতুন তেনলে প্লিজ সাবস্ক্ৰাইব কৰিব চেনেলটো ভিডিওটো শেয়াৰ কৰি দিব যিমান পাৰে হিমান কাৰণ সকলো ছাত্ৰ ছাত্ৰী CBCS ৰ যিমান ছাত্ৰ ছাত্ৰী আছে হে সকলৰ এই অসুবিধাটো আছে যে কেনেকৈ ফৰ্ম ফিলআপ কৰিব আৰু যেতিয়া আপোনালোকে বেলেগ এখন দোকানত গৈ যেতিয়া ফৰ্ম ফিলআপ কৰে আপোনালোকৰ হয়তো পইচাও দৰকাৰ হয় সো আপোনালোকে নিজাববীয়াকৈ কৰিব পাৰিব হেতু কাৰণে এই ভিডিওটো শেয়াৰ কৰিব যাতে সকলোৱে পায় আৰু সকলোৱে বুজি পায় কেনেকৈ তেওঁলোকে ফৰ্ম ফিলআপটো কৰিব পাৰিব নিজাববীয়াকৈ গতিকে এই পেজটো অহাৰ পিছত আপোনালোকে ইয়া দুটা বস্তু দেখুৱা হৈছে এটা হৈছে ক্লিক হিয়াৰ ফৰ ৰেজিষ্ট্ৰেচন আৰু এটা হৈছে TDC ফাৰ্ষ্ট এণ্ড থাৰ্ড সেমিষ্টাৰ CBCS এক্সামিনেশ্যন ফৰ্ম ফিল আপ আপোনালোকে দেখিছে সো যেটো সেকেন্ড অপচন আছে তাত আপুনি ক্লিক কৰিব আৰু ক্লিক কৰাৰ লগে লগে আপোনালোকে সোমাই যাব এটা বেলেগ এটা পেজত আপোনালোকৰ যেটো এক্সামিনেশ্যন পেজ হয় সেই এক্সামিনেশ্যন ফৰ্ম ফিল আপৰ পেজ তাত আপোনালোকে সোমাই যাব আৰু ইয়াত হোমৱৰ্কৰ লগে লগে কিছুমান কথা খুব গুৰুত্বপূৰ্ণ ইয়াত কিছুমান কথা আপোনালোকক গুৰুত্বপূৰ্ণ কে শুনিবৰ কাৰণে বুজিবৰ কাৰণে লিখিছে হেগিটা হৈছে ইম্পৰ্টেন্ট পইণ্টস টু বি নোটেড বিফৰ ফিলিং দা অনলাইন ষ্টুডেন্ট এক্সাম ফৰ্ম ইয়াৰ ইম্পৰ্টেন্ট ডেটস কিটা দিছে কোন তাৰিখৰ পৰা খুব প্ৰয়োজনীয় আপোনালোকৰ কাৰণে এক্সাম পেজ উইল বি এক্টিভ অন আপোনালোকৰ এই এক্সাম পেজটো এক্টিভ হ'ব 8 তাৰিখ 3 মাহ 2021 অৰ্থাৎ আজি 6 তাৰিখ আৰু দুদিনৰ পিছত এই পেজটো ওপেন হ'ব ভালদৰে খুলিব আৰু এই পেজটো বন্ধ হৈ যাব ক্লোজ অন 18/3/2021 6 pm অৰ্থাৎ 18 তাৰিখ 3 মাহ 2021 ত এই পেজটো টোটালি বন্ধ হৈ যাব এক্টিভ হ'ব 8 তাৰিখৰ পৰা আৰু ক্লোজ হ'ব আপোনালোকৰ 18 তাৰিখৰ পৰা ক্লোজ হৈ যাব সো আপোনালোকে এই পেজটোত আপোনালোকে নিজৰ ফৰ্ম ফিলআপ কৰিব পাৰিব 8 তাৰিখৰ পৰা আৰু ক্লোজ হৈ যাব 18 তাৰিখে তাৰ পিছত কৈছে টেন্টেটিভ শিডিউল টু এক্টিভেট অফ এক্টিভিটিজ ফৰ এক্সাম লাষ্ট ডেট ফৰ অনলাইন ফৰ্ম সাবমিশন বাই ইন্ডিভিজুৱেল ষ্টুডেন্ট প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে নিজাববীয়াকৈ সাবমিশনৰ যেটো ডেট সেই ডেটটো হৈছে লাষ্ট ডেট হৈছে 15/3/2021 15 তাৰিখে আপোনালোকে সাবমিট কৰি দিব লাগিব এপ্লিকেশনখন সাবমিট কৰাৰ পিছত কলেজে আপোনালোকৰ সেই সাবমিট ফৰ্মটো ভেৰিফাই কৰিব আৰু সেই ভেৰিফিকেশনৰ যেটো কলেজৰ লাষ্ট ডেট এটো 15/3/2021 তেওঁলোকৰ কাৰণে লাষ্ট ডেট আৰু তেওঁলোকে সাবমিট কৰাৰ পিছত আপোনালোকে অনলাইন পেমেন্ট কৰিব লাগিব অনলাইন পে কৰিব লাগিব গুটেই ডকুমেন্টস খিনিৰ গতিকে হেতুৰ লাষ্ট ডেট হৈছে 15/3/2021 অৰ্থাৎ আপোনালোকৰ ষ্টুডেন্টৰ ইন্ডিভিজুৱেল সাবমিশনৰ লাষ্ট ডেট কলেজৰ ভেৰিফিকেশন লাষ্ট ডেট আৰু অনলাইন পেমেন্টৰ লাষ্ট ডেট হৈছে 15/3/2021 অৰ্থাৎ আপোনালোকে 8 তাৰিখৰ পৰা এই যেটো আসলতে প্ৰসেস এই যেটো ফৰ্ম ফিলআপ এটো আপোনালোকে কৰিব পাৰিব আৰু 15 তাৰিখলৈকে আপোনালোকে কৰিব পাৰিব তাৰ পিছত Notification for exam form fill-up of students of various programs under new CBCS into the online examination management system OEMS click here. Itia tolot koise important students of the two autonomous colleges affiliated to Dibrugarh University. Dibrugarh University under dukhon jitu autonomous college ase. He autonomous college bilakor bhitor JB College, Jorhat and North Lakhimpur College. Ei dukhon college asolte need not fill this online student information form এই ফর্মটো ফিল আপ কৰিব নালাগে বুলি কৈছে তেওঁলোকে আসলতে যেটো অনলাইন ফর্ম আছে হেতু JB কলেজ আৰু জোৰহাট
JB কলেজ আৰু নৰ্থ লখিমপুৰ কলেজে ফিল আপ কৰিব নালাগে তাৰপিছত পইণ্টবিলাক দিছে যিসকল আচলতে JB কলেজ আৰু নৰ্থ লখিমপুৰ কলেজৰ বাহিৰত অৰ্থাৎ আমাৰ যিবিলাক কলেজ আছে সেই কলেজবিলাকৰ কৰিব লাগিব এইটো ফৰ্ম ফিল আপ সো ইয়াত প্ৰথমতে কৈছে লগ ইন ইনটু দা TDC ফাৰ্ষ্ট ৰেগুলাৰ এণ্ড বেকলগ এণ্ড থাৰ্ড সেমিষ্টাৰ ৰেগুলাৰ CBCS এক্সামিনেশ্যন ফৰ্ম ফিল আপ ৱেব পৰ্টেল প্ৰথমতে লগ ইন কৰিব লাগিব ফাৰ্ষ্ট সেমিষ্টাৰ ৰেগুলাৰ বেকলগ আৰু থাৰ্ড সেমিষ্টাৰ ৰেগুলাৰ CBCS এক্সামিনেশ্যন ফৰ্ম ফিল আপৰ ৱেব পৰ্টেলটো তেওঁলোকে লগ ইন কৰিব লাগিব আফটাৰ সাকসেসফুল লগ ইন যেতিয়া লগ ইন হৈ যাব ইফ ইউ আৰ এপিয়াৰিং ফৰ টু এক্সামিনেশ্যন যদি আপুনি দুটা সাবজেক্টৰ দুটা সেমিষ্টাৰৰ পৰীক্ষা দিব বিচাৰিছে তেতিয়াহ'লে যেনেকৈ ধৰি লওক আপোনালোকে BA ফাৰ্ষ্ট সেমিষ্টাৰ বেকলগ দিব বিচাৰিছে উইথ আপোনালোকে BA থাৰ্ড সেমিষ্টাৰ ৰেগুলাৰ দিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এই এপ্লিকেশ্যনটো দুবাৰকৈ ফৰ্ম ফিল আপ কৰিব লাগিব থাৰ্ড সেমিষ্টাৰৰ কাৰণে এবাৰ এক্সট্ৰা আৰু ফাৰ্ষ্ট সেমিষ্টাৰ বেকলগৰ কাৰণে এবাৰ এক্সট্ৰা দুবাৰ আপোনালোকে এপ্লাই কৰিব লাগিব ইফ ইউ আৰ এপিয়াৰিং ফৰ এ ছিংগল এক্সামিনেশ্যন আপুনি কেৱল মাত্ৰ যদি এটা পৰীক্ষা দিব এবাৰ কাৰণে পৰীক্ষা দিব বিচাৰিছে অৰ্থাৎ ধৰি লওক থাৰ্ড সেমিষ্টাৰক কেৱল পৰীক্ষা দিব বিচাৰিছে তেতিয়াহ'লে আপুনি কেৱল ইয়াত এবাৰ ফৰ্ম ফিল আপ কৰিলেই হ'ব কনফাৰ্ম ইউৰ ডমিচাইল ষ্টেটাছ অফ আছাম তাৰপিছত লগ ইন হোৱাৰ পিছত আপুনি আপোনাৰ যিটো ডমিচাইল ষ্টেটাছ আছে অৰ্থাৎ আপুনি ক'ৰ হয় সেইটো আপুনি আছামৰ যদি হয় আছাম বুলি আপুনি চিলেক্ট কৰিব তাৰপিছত চিলেক্ট ইউৰ অপশ্যনেল ছাবজেক্ট ইফ এপ্লিকেবল তাৰপিছত আপুনি নিজৰ যিটো অপশ্যনেল ছাবজেক্ট আছে সেই অপশ্যনেল ছাবজেক্টটো চুজ কৰি ল'ব অপশ্যনেল ছাবজেক্ট মানে ধৰি লওক যিবিলাক আপোনালোকৰ ছাবজেক্ট লৈছে মেজৰ লৈছে জেনেৰিক আছে পাছ কোৰ্চ আছে কি আছে সেইটো আপুনি চিলেক্ট কৰি ল'ব তাৰ সাবমিট এক্সাম ফৰ্ম তাৰপিছত আপোনালোকে এক্সাম ফৰ্মটো সাবমিট কৰি দিব এক্সাম ফৰ্ম উইল বি ভেৰিফাইড বাই ৰেছপেক্টিভ কলেজ আপোনালোকে সাবমিট কৰাৰ পাছত সেই এক্সাম ফৰ্মখন কলেজে ভেৰিফাই কৰিব যিখন কলেজৰ আপোনালোকে ষ্টুডেণ্ট হয় সেই কলেজে আপোনালোকৰ ভেৰিফাই কৰিব আৰু ভেৰিফাই কৰাৰ পিছত আপোনালোকে তাত দেখিব যেতিয়া আৰু এদিনৰ পিছত বা দুদিনৰ পিছত যেতিয়া আপুনি সেই পেজটো খুলিব বা লগালগ যেতিয়া আপুনি কিছু সময়ৰ পিছত যেতিয়া আপুনি খুলিব যদি কলেজে ভেৰিফাই কৰিছে তাত এটা টিক মাৰ্ক দিয়া আপোনালোকে পাই যাব আৰু টিক মাৰ্ক দিয়া পোৱাৰ পিছতে আপুনি গম পাব যে সেইটো আপোনাৰ ভেৰিফাই হৈ গ'ল আৰু যদি নাই হোৱা তেতিয়াহ'লে আপুনি গম পাব তাত টিক মাৰ্ক নাথাকিব আফটাৰ কলেজ ইজ ভেৰিফিকেশ্যন মেক অনলাইন পে'মেণ্ট যেতিয়া কলেজে ভেৰিফাই কৰি দিব আপুনি কি কৰিব তাৰপিছত অনলাইন পে'মেণ্ট কৰিব সেইটো অনলাইন পে'মেণ্ট কৰিব সেই পেজটোত গৈ আপুনি পে'মেণ্ট কৰিব পাৰিব আফটাৰ ছাকচেছফুল অনলাইন পে'মেণ্ট যেতিয়া আপোনালোকে পে'মেণ্টটো ছাকচেছফুল হৈ যাব তাৰপিছত ডাউনলোড পে'মেণ্ট ৰিচিপ্ট সেই ৰিচিপ্টখন আপোনালোকে ডাউনলোড কৰি থৈ ল'ব কিপ ইট ছেফ ফৰ ইয়ৰ ফিউচাৰ ৰেফাৰেঞ্চ আৰু এইটোক আপুনি ভালদৰে ৰাখিব আপোনালোকৰ ভৱিষ্যতৰ কাৰণে আৰু এই যিটো অনলাইন প্ৰচেছ সেই অনলাইন প্ৰচেছটো আটাইতকৈ সুন্দৰকৈ আপোনালোকে কৰিব পাৰিব ইয়াত কেইটামান ব্ৰাউজাৰৰ কথা কৈছে লেটেষ্ট ভাৰ্চন অফ মজিলা ফায়াৰফক্স আপোনালোকে মজিলা ফায়াৰফক্সত আপোনালোকে ভালদৰে কৰিব পাৰিব বা গুগল ক্ৰমৰ লেটেষ্ট ভাৰ্চনটো আপোনালোকে ইয়াৰ বাহিৰে আপোনালোকে বেলেগ আৰু ব্ৰাউজাৰ ইউজ নকৰিব তাৰপিছত আপোনালোকৰ ইয়াত যেতিয়া সকলোবিলাক বস্তু আপোনালোকে এইটো পেজ যেতিয়া আপোনালোকে এনেকৈ খুলিব খোলাৰ পিছত এইটো মই পঢ়ি দিলৰ কাৰণে আপোনালোকক গোটেইখিনি বস্তু লাগিছে এতিয়া ইয়াত এপ্লাই কৰিবৰ কাৰণে প্ৰথম কথাটো হৈছে আই কনফাৰ্ম ডেট বুলি তলত লিখা আছে আপোনালোকে দেখিছে ইয়াত ডাঙৰ ডাঙৰ আখৰেৰে সৰু সৰুকৈ লিখা আছে সো ইয়াত আপোনালোকে যিটো বক্স আছে তাত চুই দিব টাচ কৰি দিব টাচ কৰাৰ লগে লগে টিক মাৰ্ক এটা আহি গ'ল আৰু তললৈ যেতিয়া যাব তাত পাব এক্সাম ফৰ্ম লগ ইন সো তাত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এতিয়া এইটো অহা নাই যেহেতু এইটো খুলিব আপোনালোকৰ এই পেজটো খুলিব যেহেতু আপোনালোকৰ 8 তাৰিখৰ পৰা গতিকে এইটো খোল খোৱা নাই খোল খোৱাৰ লগে লগে আপোনালোকক মই ষ্টেপ বাই ষ্টেপো দেখুৱাই দিম সম্পূৰ্ণ সো এতিয়া যেহেতু অহা নাই কাৰণ ইয়াত গম পাইছে আপোনালোকে যেহেতু এইটো ওপেন কৰা নাই দিছে ইয়াত এক্টিভ অন 8/3/2021 গতিকে এতিয়া যেহেতু খোল খোৱা নাই গতিকে আপোনালোকক পিছৰ প্ৰচেছটো দেখুৱাব পৰা নাই কিন্তু আপোনালোক ক'লো প্ৰথমতে আপোনালোকে লগ ইন কৰিব তাৰপিছত আপোনালোকৰ ষ্টেটটো আছাম চিলেক্ট কৰি ল'ব চিলেক্ট কৰাৰ লগে লগে সম্পূৰ্ণ কৈ দিছে আপোনালোকক তাৰপিছত আপোনালোকে নিজৰ ছাবজেক্টবিলাক চুজ কৰিব আৰু তাৰপিছত ছাবমিট কৰিব ছাবমিট কৰাৰ পিছত আপোনালোকৰ কলেজে তাক ভেৰিফাই কৰিব আৰু ভেৰিফাই আপোনালোকৰ যদি হয় তেনেহ'লে টিক মাৰ্ক এটা দেখিব আৰু যদি ভেৰিফাই নাই হোৱা তেতিয়াহ'লে টিক মাৰ্কটো নাথাকে বা ভেৰিফাইড বুলি দেখাব বা ভেৰিফাই নহ'লে ভেৰিফাইড নট বুলি দেখাব তাৰপিছত আপোনালোকে পে'মেণ্ট কৰিব নিজৰ পে'মেণ্ট কৰাৰ পিছত পে'মেণ্টৰ ৰিচিপ্টটো আপোনালোকে ছেভ কৰি ল'ব আৰু তাৰপিছত আপোনালোকৰ ফৰ্ম ফিল আপ সম্পূৰ্ণ হৈ যাব গতিকে এয়াই আছিল আপোনালোকৰ আজিৰ ভিডিঅ'টিত সম্পূৰ্ণ আপোনালোকক ষ্টেপ বাই ষ্টেপ প্ৰচেছখিনি মই আপোনালোকক ক'লোঁ গতিকে আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে শ্বেয়াৰ কৰি দিব যিমান পাৰে সিমান কাৰণ CBCSৰ ষ্টুডেণ্টবিলাকে যাতে এপ্লাই কৰিবলৈ কোনো অসুবিধা নাপায় তাৰ কাৰণে আপোনালোকে শ্বেয়াৰ কৰি দিব সো আৰু যিমান পাৰে ছাবস্ক্ৰাইব কৰিব লগতে তাৰ কাষত থকা যিটো বেল আইকন সেইটো প্ৰেছ কৰি ৰাখিব আজিলৈ ইমানেই আপোনালোকক ধন্যবাদ দিছোঁ আৰু তাৰ লগতে আপোনালোকক কৈ থওঁ একেবাৰে স্পষ্ট কথা কিছুমান ক'লোঁ আপোনালোকে মই যেনেকৈ ক'লোঁ তেনেকৈ আপোনালোকে কৰক সুন্দৰকৈ আপোনালোকৰ ফৰ্মবিলাক ফিল আপ কৰিব পাৰিব গতিকে আজিলৈ ইমানেই ধন্যবাদ